নমস্কাৰ দুটা সংবাদৰ সৈতে ষ্টুডিঅ'ত মই প্ৰিয়ংকা। লক্ষীমপুৰ লোকসভা নিৰ্বাচনত বিজেপি প্ৰাৰ্থী প্ৰায় চূড়ান্ত। লক্ষীমপুৰত বিজেপি প্ৰাৰ্থী হ'ব পাৰে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল। সোণোৱালে টিকেট পালে প্ৰদান বৰুৱাই হেৰুৱাব সংসদীয় সমষ্টি। লোকসভা নিৰ্বাচনত প্ৰদান বৰুৱা হাতৰ পৰা সাৰি যাব পাৰে লক্ষীমপুৰ সমষ্টি। লক্ষীমপুৰৰ লোকসভা সমষ্টিত সৰ্বানন্দ সোণোৱালক প্ৰাৰ্থিত্ব প্ৰদানৰ চৰ্চা চলি থকাৰ মাজতে বিধায়ক ভুৱন পেগুৰ বিধায়ক আবাসত উপস্থিত লক্ষীমপুৰৰ সাংসদগৰাকী। দলে যি সিদ্ধান্ত ল'ব তাকে মানি ল'ব বুলি মন্তব্য প্ৰদান বৰুৱাৰ। বিজেপিত ব্যক্তিৰ স্বাৰ্থ প্ৰথম নহয় দেশে প্ৰথম বুলি মন্তব্য সাংসদগৰাকীৰ। ইপিনে লোকসভা সমষ্টিৰ বিপৰীতে বিধানসভা সমষ্টিৰ পৰা নিৰ্বাচন খেলাৰ দলীয় নেতৃত্বক আগ্ৰহ প্ৰকাশ কৰিছে প্ৰদান বৰুৱাই। বিৰোধী ঐক্যৰ বিৰুদ্ধে পুনৰ আক্ৰমণাত্মক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। দৰা কইনাই কথা বতৰা পাতি থাকিব কিন্তু বিয়াৰ সম্ভাৱনা নাই বুলি কটাক্ষ কৰে মুখ্যমন্ত্ৰী। আজি বিজেপি কেন্দ্ৰীয় নিৰ্বাচন কমিটি বৈঠক। দিল্লী বিজেপিৰ মুখ্য কাৰ্যালয়ত বিয়লি 4 বজাত বৈঠক। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অধ্যক্ষতাত অনুষ্ঠিত হ'ব বৈঠক। এই বৈঠকতে চূড়ান্ত হ'ব লোকসভা নিৰ্বাচনৰ বাবে বিজেপিৰ প্ৰথমখন প্ৰাৰ্থী তালিকা। বৈঠকৰ অন্তত 176গৰাকী প্ৰাৰ্থীৰ নাম সন্নিৱিষ্ট হোৱাৰ সম্ভাৱনা। আজি পুনৰ বিয়লি দিল্লীলৈ ৰাওনা হ'ব মুখ্যমন্ত্ৰী আৰু ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা। আজি নিশা 10 বজাত নতুন দিল্লীত পুনৰ অনুষ্ঠিত হ'ব বৈঠক। উন্নয়নৰ সম্ভাৰ লৈ আজি বৰপেটাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা 624 কোটি টকা ব্যয় সাপেক্ষে কেইবাটাও প্ৰকল্প শুভাৰম্ভ, শিলান্যাস আৰু ভূমিপূজন কৰিব। বৰপেটা ৰোড আৰু সৰুপেটা ৰেলৱে ষ্টেচনৰ মাজত উড়ন সেতু শিলান্যাস কৰাৰ লগতে কাঠাজাৰৰ পৰা কাহিতাৰা পথাৰৰ উন্নতিকৰণ কৰা হ'ব। 95টা পানী যোগান আঁচনিও মুকলি কৰিব মুখ্যমন্ত্ৰী। জিলা উদ্যোগ আৰু বাণিজ্য কেন্দ্ৰৰ বাবে RCC বিল্ডিঙৰ লগতে মুকলি কৰিলে এখন ৰাজহুৱা উদ্যান। সৰুক্ষেত্ৰী জিলা চিকিৎসালয়, সৰভোগ ষ্টেডিয়াম, সৰভোগ ৰেলৱে, উড়ন সেতু আৰু বৰপেটা আৱৰ্ত ভৱনৰ শিলান্যাস কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। লামটিং লংকা সংযোগী ঘাইপথত ভয়ংকৰ দুৰ্ঘটনা। দুৰ্ঘটনাত আহত হৈছে 25জন আৰক্ষী জোৱান। 27নং ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনাত পতিত হয় 5th APBNৰ বাছ। ডিভাইডাৰত খুন্দা মাৰি বাগৰি পৰে আৰক্ষী জোৱান কঢ়িয়াই বাছখন। আহত জোৱানসকলক লামটিং অসমৰ চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। কাৰ বিৰুদ্ধে অসম কঁপাবলৈ সাজু বিৰোধী ঐক্য মঞ্চ। আজি ৰাজ্যপালৰ জৰিয়তে 16টা বিৰোধী দলে ৰাষ্ট্ৰপতিক প্ৰদান কৰিব স্মাৰক পত্ৰ। কংগ্ৰেছৰ খহনীয়া সময়তে বিজেপিত অব্যাহত আছে মহাযোগদান। আজি কেইবাজনো বিৰোধী হাই প্ৰফাইল নেতাই পৰিধান কৰিব গেৰুৱা মুখত। কংগ্ৰেছ ত্যাগী ৰাণা গোস্বামীয়ে যোগ দিব বিজেপিত। বিয়লি বিজেপিৰ মুখ্য কাৰ্যালয়ত এক অনুষ্ঠানত গেৰুৱা হ'ব ৰাণা গোস্বামী। ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ উপস্থিতিত বিজেপিত যোগদান কৰিব ৰাণা গোস্বামী। এতিয়া প্ৰশ্ন হৈছে ৰাণা গোস্বামী এতিয়া লিখি দিবনে পৈতৃক সম্পত্তি। কংগ্ৰেছৰ ত্যাগৰ পূৰ্বে প্ৰত্যাহ্বান জনাইছিল ৰাণা গোস্বামীয়ে। বিজেপি গমনৰ খবৰ দিয়াজনক ৰাণা গোস্বামীয়ে পৈতৃক সম্পত্তিৰ পৰা এসপ্তাহৰ ভিতৰতে 5 কঠাভূমি লিখি দিব বুলি ঘোষণা কৰিছিল। 1 ফেব্ৰুৱাৰীত এই সদম্ভ ঘোষণা কৰিছিল সদ্য কংগ্ৰেছ ত্যাগী ৰাণা গোস্বামীয়ে। ইয়াৰ মাজতে আজি বিজেপিত যোগদান কৰিব ৰাণা গোস্বামীয়ে। ৰাজনৈতিক নেতাৰ মুখৰ কথাৰ মূল্য কিমান ৰাণা গোস্বামীৰ এই সদম্ভ ঘোষণাই পুনৰবাৰ প্ৰমাণ কৰিছে। অন্তৰ আত্মাৰে বিজেপিৰ সৈতে আছে কমলাক্ষতে পূৰ্কাষ্ট। কিছু কাৰণত সদ্যহতে বিজেপিত যোগদান নকৰে উত্তৰ কৰিমগঞ্জৰ বিধায়ক কমলাক্ষতে পূৰ্কাষ্ট। বৰ্তমান কলকাতাত আছে বিধায়কগৰাকী। তিনিচুকীয়াত কা বিৰোধী আন্দোলনত আৰক্ষী বাধা। কৃষক মুক্তি, ছাত্ৰ মুক্তি, নাৰী মুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত আয়োজিত হৈছিল প্ৰতিবাদী কাৰ্যসূচী। কেইবাগৰাকীও প্ৰতিবাদকাৰীক আটক কৰিছে তিনিচুকীয়া আৰক্ষীয়ে। গৌৰীপুৰ উত্তৰ গুৱাহাটী সংযোগী পথত অচিনাক্ত মৃতদেহ উদ্ধাৰ কৰা হৈছে। টপচেল চিমেণ্ট উদ্যোগৰ সমীপৰ পথৰ ওপৰত উদ্ধাৰ হৈছে মৃতদেহটো। নিশা অচিনাক্ত বাহনৰ খুন্দাত যুৱকজনৰ মৃত্যু হোৱাৰ সন্দেহ কৰা হৈছে। পিন্ধনত কলা জেকেট, ফৰ্মেল লং পেণ্ট আৰু জোতা পৰিহিত প্ৰায় 5 ফুট 6 ইঞ্চি ওখ কলাবৰণীয়া লোকজনৰ মৃতদেহ সম্প্ৰতি উত্তৰ গুৱাহাটী আৰক্ষী চকীত ৰখা হৈছে। মৃত লোকজন উত্তৰ গুৱাহাটী গৌৰীপুৰৰ কোনো উদ্যোগৰ শ্ৰমিক বুলি অনুমান কৰিছে। ধুবুৰী অসমবংগ সীমান্তৰ ছাগলীত বৃহৎ পৰিমাণৰ গাঞ্জা জব্দ কৰা হৈছে। 2খন বাহনৰ পৰা 50 লাখ টকাৰ গাঞ্জাসহ আটক হৈছে 2টা সৰবৰাহকাৰী। ধৃত সৰবৰাহকাৰী 2টা হৈছে পশ্চিম ত্ৰিপুৰাৰ বিজয় দাস আৰু ত্ৰিপুৰাৰ চিপাজানা জিলাৰ ৰাজকুমাৰ সৰকাৰ। ত্ৰিপুৰাৰ আগৰতলাৰ পৰা শিলিগুৰি অভিমুখী আছিল 2খন বাহন। ত্ৰিপুৰাৰ পৰা সৰবৰাহকাৰী 2টাই পশ্চিমবংগলৈ সৰবৰাহৰ চেষ্টা কৰিছিল গাঞ্জাখিনি। আটকাধীন সৰবৰাহকাৰী 2টা হৈছে ছাগলী আৰক্ষীৰ জেৰা অব্যাহত আছে। জিলাৰ উজনিৰ বিজয়পুৰ গাঁৱত বিধ্বংসী অগ্নিকাণ্ড সংঘটিত হৈছে। লক্ষণীয় তাই নামৰ ব্যক্তিজনৰ ঘৰত চৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ডৰ সূত্ৰপাত। ফুটখুৰৰ অত্যাচাৰত ঘৰ এৰি পলাই ফুৰিব লগা হৈছে ডিমৰ এগৰাকী দুৰ্ভকীয়া মহিলা। ডিম আৰক্ষীয়ে ফুটখুৰক গ্ৰেপ্তাৰ কৰাৰ পৰিৱৰ্তে ৰক্ষণাবেক্ষণ দিয়াৰ গুৰুত্বৰ অভিযোগ ভুক্তভোগী মহিলাগৰাকীক। ৰুমি বৰগোহাঁই নামৰ মহিলাগৰাকীক আৰক্ষী কাকচপাৰ বাবে ফোনযোগে ফুটখুৰে বিভিন্ন ভয় ভাবুকি প্ৰদান কৰাৰ অভিযোগ উত্থাপন হৈছে। ফুটখুৰে মহিলাগৰাকীক সোণৰ গহনা আৰু অন্যান্য মূল্যৱান নথি পত্ৰ কাঢ়ি লৈ যোৱাৰো অভিযোগ। কৰ্মৰ সন্ধানত উৰিষ্যালৈ যোৱাৰ মেৰাপানীৰ এজন যুৱকৰ ৰহস্যজনক মৃত্যু। ভনকা চুতীয়া নামৰ যুৱকজনক উৰিষ্যাত গুলিয়াই দুৰ্বৃত্তই হত্যা কৰি পেলাই থোৱাৰ সন্দেহ কৰিছে পৰিয়ালে। বৰ্তমানো সন্ধান নাই অসম অৰুণাচল সীমান্তৰ পৰা অপহৃত হোৱা 3জন শ্ৰমিকৰ। 17 ফেব্ৰুৱাৰীৰ পৰা সন্ধান নাই কয়লাখনিৰ পৰা অপহৃত হোৱা 3জন শ্ৰমিক। লোকসভা নিৰ্বাচনত 4খনতকৈ অধিক আসন লাভ কৰিব বিজেপিয়ে। ইয়াৰ বিপৰীতে 40খনো আসন নাপায় কংগ্ৰেছ দলে। ব্ৰহ্মপুত্ৰ ৰাজ্যিক অতিথিশালাত এক সংবাদমেলত এই মন্তব্য ৰিপাব্লিকান পাৰ্টি অফ ইণ্ডিয়াৰ মুৰববী ৰাম দাস
আঁতপালে। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার নেতৃত্বত অসমৰ দ্রুতগতিৰে উন্নয়ন হৈছে বুলি মন্তব্য কৰি প্রধানমন্ত্রী মোদীৰ বিভিন্ন উন্নয়নমূলক আঁচনিৰ জৰিয়তে জনসাধাৰণ উপকৃত হৈছে বুলি মন্তব্য কৰে আঁতপালে। বুধবাৰে বিৰোধী ঐক্যৰ বৈঠকৰ পিছতে সলনি হৈছে আম আদমি পাৰ্টিৰ ফৰ্মুলা। দলে প্ৰদান কৰা টিকেটৰ পিছত এতিয়া জনসাধাৰণৰ মতামতলৈ এৰিছে আপে। জনসাধাৰণৰ মতামত নাথাকিলে আসন এৰিবলৈ সাজু আপ। কাক লৈ দেশৰ প্ৰধানমন্ত্ৰীক সাক্ষাৎ কৰি বিৰোধী ঐক্য মঞ্চে সাক্ষাৎ কৰিব? প্ৰধানমন্ত্ৰীৰ সাক্ষাতৰ অনুমতি বিচাৰি বিৰোধী ঐক্যই কৰিছে আবেদন। নলবাৰীৰ মিলনপুৰত মুকলি হ'বলৈ এটা নিচা মুক্তি কেন্দ্ৰ। জয়ন্ত বৰুৱা নামৰ এজন যুৱকৰ বিশেষ উদ্যোগত মুকলি কৰা হৈছে নিচা মুক্তি কেন্দ্ৰটো। নিচাসক্ত লোকক সুস্থ কৰি তোলাৰ প্ৰয়াসেৰে গঢ়ি তোলা হৈছে এই কেন্দ্ৰটো। কোকৰাঝাৰ সমষ্টিত এন ডি এ সমৰ্থিত পাৰ্টীৰ 5,00,000 ভোট জয়ী হ'ব। কোকৰাঝাৰত এই মন্তব্য কৰে ৰাজ্যৰ কেবিনেট মন্ত্ৰী ইউচি ব্ৰহ্মই। গুৱাহাটী বশিষ্ঠস্থিত একমাত্ৰ চৰকাৰী চাৰু কলা মহাবিদ্যালয়ৰ অৰ্থব্যৱস্থাৰ অৱস্থা বৰ্তমান সময়ত বিভিন্ন চৰকাৰী সা সুবিধাৰ পৰা বঞ্চিত হৈ আছে এই চৰকাৰী চাৰুকলা মহাবিদ্যালয়খন। আনহাতে চাৰুকলা মহাবিদ্যালয়খনৰ বহুকেইটা বিভাগত নাই অধ্যাপক অধ্যাপিকা। অতিথি শিক্ষক হিচাপে ক্লাছ কৰি থকা বহুকেইজন শিক্ষকে লাভ কৰা নাই দৰমহাও। শিলঘাটৰ চামধৰা গাঁৱত নাহৰ গছত আশ্ৰয় লৈছে হাজাৰ হাজাৰ বাদুলিয়ে। বিগত দুবছৰ ধৰি নাহৰ গছজোপাত আশ্ৰয় লৈছে হাজাৰ হাজাৰ বাদুলিয়ে। উল্লেখ্য যে এই দুষ্প্ৰাপ্য বাদুলিৰ 20টা উদ্ভিদৰ বাবে এবিধ উৎকৃষ্ট সাৰ ৰূপে পৰিগণিত হৈছে। উত্তৰ গুৱাহাটীৰ শিলহাকুৰ ত্ৰিনয়ন মন্দিৰৰ তৃতীয় বাৰ্ষিক প্ৰতিষ্ঠা দিৱস উদযাপন কৰা হৈছে। 108 গছ বন্তি প্ৰজ্বলনেৰে শুভাৰম্ভ কৰা হৈছে এই প্ৰতিষ্ঠা দিৱস। জনস্বাস্থ্য কাৰিকৰী বিভাগ আৰু এন এইচ আই ডি এছ এলৰ কাণ্ড জ্ঞানহীনতাৰ বাবে বিপাঙত পৰিছে এতিয়া কৰিমগঞ্জৰ 4 নং ৱাৰ্ডৰ ৰাইজ। ঘাইপথৰ মাজতে কেইবাটাও গাঁত খান্দি দিয়াৰ ফলত যাতায়াতৰ বাবে এতিয়া দুৰ্ভোগ ভুগিব লগা হৈছে স্থানীয় লোকে। পথটোৰ মাজত গাঁত খান্দি দিয়াৰ ফলত যিকোনো মুহূৰ্ততে ভয়ংকৰ দুৰ্ঘটনাৰ সম্ভাৱনা আছে। বাৰম্বাৰ স্থানীয় ৰাইজে প্ৰশাসন তথা এন এইচ ডি এছ এলক গাঁতকেইটা পুতিবলৈ আহ্বান জনোৱাৰ পিছতো কোনো গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ। গুৱাহাটীৰ নিৰাপত্তা ব্যৱস্থাক লৈ চৰকাৰৰ বিৰুদ্ধে সৰব ভূপেন বৰা। গুৱাহাটী এতিয়া অপৰাধীৰ ৰম্যভূমি বুলি মন্তব্য কৰিছে ভূপেন বৰাই। প্ৰদেশ কংগ্ৰেছ সভাপতি ভূপেন বৰাৰ ওপৰত চৌদিশৰ পৰা চলিছে এতিয়া আক্ৰমণ। ভূপেন বৰাই কংগ্ৰেছৰ বিপৰ্যয়ৰ মূল কাৰণ বুলি দাবী কৰিছে শশীকান্ত দাসে। প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতত জুৰুলা হৈ পৰিছে কংগ্ৰেছ। টি এম চি নেতা শ্বেখ শ্বাহজাহানক এতিয়া গ্ৰেপ্তাৰ কৰিছে পশ্চিমবংগ আৰক্ষীয়ে। সন্দেশখালী হিংসাৰে জড়িত অভিযোগ পলাতক টি এম চি নেতাজনক গ্ৰেপ্তাৰ কৰা হৈছে। আজি দুপৰীয়া শ্বাহজাহানক হাজিৰ কৰাব বাছিৰহাট আদালতত। আজি দুপৰীয়া 2 বজাত বাছিৰহাট আদালতত হাজিৰ কৰাব শ্বাহজাহানক ভূমি দখল আৰু মহিলা নিৰ্যাতনতো অভিযুক্ত শ্বাহজাহান এণ্ড গেং। মধ্যপ্ৰদেশত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। পিকআপ ভান দুৰ্ঘটনাগ্ৰস্ত হৈ 14জনৰ মৃত্যু হৈছে। গুৰুতৰভাৱে আহত হৈছে 21জন লোক। যোৰহাট লোকসভা সমষ্টিত বিজেপিয়ে তপন কুমাৰ গগৈক প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিবলৈ প্ৰায় নিশ্চিত কৰিছে। তাৰ বিপৰীতে এতিয়াও অন্তকণ্ডলে ব্যতিব্যস্ত কৰি ৰাখিছে বিৰোধী ঐক্য মঞ্চৰ প্ৰধান দল কংগ্ৰেছক। যোৰহাট লোকসভা সমষ্টিত বিজেপিক ঘূৰ দিবলৈ এখন চিনাকি মুখ তথা শক্তিশালী প্ৰাৰ্থীৰ অভাৱে দেখা দিয়া বুলি উদ্বিগ্নতা প্ৰকাশ কৰিছে তৃণমূল কংগ্ৰেছ শিৱসাগৰ জিলা কমিটিয়ে। কংগ্ৰেছৰ গৌৰৱ গগৈক যোৰহাট লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাটো বিচাৰে বুলি জানিবলৈ দিছে। বিকাশৰ বাৰ্তা লৈ কাইলৈ বৰাকলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। বৰাকত প্ৰায় 2,000 কোটি টকাৰ প্ৰকল্প মুকলি কৰাৰ লগতে আধাৰশিলাও স্থাপন কৰিব মুখ্যমন্ত্ৰী। মুখ্যমন্ত্ৰীয়ে মুকলি কৰিব 265 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা কেঞ্চাৰ কেয়াৰ ইউনিট। ইয়াৰ পিছতে কৰিমগঞ্জৰ ৰামকৃষ্ণ নগৰত বৰাকৰ দ্বিতীয়খন মেডিকেল কলেজৰ আধাৰশিলাও স্থাপন কৰিব মুখ্যমন্ত্ৰীয়ে। লাবাক চাহ বাগিচাত কেইবাটাও প্ৰকল্প শিলান্যাসৰ লগতে মুকলি কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। লাবাক চাহ বাগিচাত বিশাল জনসভা সম্বোধন কৰি মুখ্যমন্ত্ৰীয়ে বিতৰণ কৰিব 53খন এম্বুলেন্স। খবৰৰ আছে কিন্তু তাৰ আগতে এটা সৰু বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। অভয়াপুৰীত ভয়ংকৰ ঘটনা। কিডনী বিক্ৰী কৰি সুতত লোৱা ধন উভতাই দিবলৈ বাধ্য কৰিলে খুটখুৰে। খলিল শ্বেখ নামৰ ই ৰিক্সা চালকজনে পত্নীৰ অসুস্থতাৰ বাবে খুটখুৰ ৱাছিৰ আহমেদৰ পৰা লৈছিল 50,000 টকা। কিন্তু সুদৰ পৰিমাণ ইমানেই বেছি আছিল যে কেইবা মাহৰ ভিতৰত আদায় দিবলগীয়া হৈছে 50,000ৰ পৰা বৃদ্ধি পাই 5,00,000 টকা হৈছেগৈ। খুটখুৰ ৱাছিৰে লোকজনৰ ওপৰত আৰম্ভ কৰিলে মানসিক হাৰাশাস্তি। খুটখুৰটোৱে লোকজনৰ কিডনী বিক্ৰী কৰি ধন উভতাই দিয়াৰ বাবে হেঁচা দিয়ে। পিছত উপায়ন্তৰ হৈ কলকাতাত গৈ কিডনী বিক্ৰী কৰি উভতাই দিয়ে সকলো ধন। ভুক্তভোগীৰ অভিযোগৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে, জেললৈ প্ৰেৰণ কৰিছে এতিয়া খুটখুৰ ৱাছিৰক। গুৱাহাটী লোকসভা সমষ্টিত কোন হ'ব বিজেপি প্ৰাৰ্থী? গুৱাহাটী লোকসভা সমষ্টিৰ বাবে বিজেপিয়ে প্ৰস্তুত কৰিছে প্ৰাৰ্থী পেনেল। পেনেলত নাম আছে কৈনুজা, সৰ্বানন্দ সোণোৱাল, জুৰি শৰ্মা বৰদলৈ, লগতে ৰাণা প্ৰতাপ কলিতা আৰু জয়ন্ত দাসৰ। কিন্তু দুৰ্ণয় সমষ্টিৰ প্ৰায় সংখ্যক বিজেপি কৰ্মীয়ে সাংসদ হিচাপে নিবিচাৰে কৈনুজাক।
কোনো চৰকাৰী আঁচনিয়ে ঢুকি নোপোৱা গোঁসাইগাঁৱৰ হলজুৰি গাঁৱৰ এটা অতি দৰিদ্ৰ পৰিয়াল লোকাগন্ত্ৰ তেৰুদা ফাদ পৰিয়ালটোৰে এটা জৰাজীৰ্ণ জুপুৰীত পাৰ কৰিছে এতিয়া দুৰ্বিষহ জীৱন। ৰেচন কাৰ্ড, অৰুণোদয়, বৃদ্ধ পেঞ্চন, উজ্বলা আদি কোনো এটা চৰকাৰী আঁচনি লাভ কৰা নাই এই পৰিয়ালটোৱে। মেঘালয়ত সন্ধানহীন হৈ আছে তামোলপুৰৰ 2 নং দৰঙাপাৰৰ গণেশ ৰায় নামৰ যুৱকজন। মেঘালয়ৰ এটা কয়লা খনিত কৰ্মৰত আছিল গণেশ ৰায়। বিগত 23 ফেব্ৰুৱাৰীত নিশা শেষ বাৰলৈ পত্নীৰ সৈতে ফোন কৰি কান্দি কান্দি কথা পাতিছিল যুৱকজনে আৰু তাৰ পিছৰ পৰা যুৱকজনৰ সৈতে কোনো সংযোগ হোৱা নাই পৰিয়ালৰ লগত। গণেশ ৰায় সন্ধানহীন হোৱা সন্দৰ্ভত সঞ্জয় কলিতা নামৰ এজন ব্যক্তিলৈ সন্দেহ কৰিছে গণেশৰ পত্নীয়ে। সন্ধানহীন হোৱাৰ পূৰ্বে সঞ্জয় কলিতা গণেশৰ সৈতে ওলাই যোৱাৰ অভিযোগ গণেশৰ পত্নীৰ তামোলপুৰৰ কুমাৰীকটা আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে পৰিয়ালে। শ্ৰীৰামপুৰৰ ভৱদন্ত পুত্ৰালৈ জ্যোতিষ ভাস্কৰ্য সন্মান। বেংগালুৰুৰ শ্ৰী ডিভাইন একাডেমী এষ্ট্ৰলজিকেল ৰিচাৰ্চ চেণ্টাৰে আগবঢ়াইছে এই বঁটা। উল্লেখ্য যে ভৱদন্ত পুত্ৰাৰ ছাত্ৰ অৱস্থাৰ পৰাই বাস্তুশাস্ত্ৰ আৰু জ্যোতিষশাস্ত্ৰৰ ওপৰত অধ্যয়ন কৰি আজি এই সফলতা লাভ কৰিবলৈ সক্ষম হৈছে। উদ্যোগপতি অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ বিবাহৰ পূৰ্বে আম্বানী পৰিয়ালৰ অন্ন সেৱা। অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰাক বিবাহ অনুষ্ঠানৰ পূৰ্বে স্থানীয় লোকে আশীৰ্বাদ বিচাৰি এতিয়া অন্ন সেৱাৰ আয়োজন কৰা হৈছে। অনুষ্ঠানলৈ অহা লোকসকলক পৰম্পৰাগত গুজৰাটী খাদ্য পৰিৱেশন কৰিছে। বোৱাৰী ৰাধিকাৰ মাতৃৰ ফালৰ পৰা আইতাক আৰু উদ্যোগপতি পিতৃ বীৰেণ মাৰ্চেণ্ট আৰু শৈলা মাৰ্চেণ্টেও অন্য সেৱাত অংশগ্ৰহণ কৰে। 51,000 স্থানীয় বাসিন্দাক খাদ্য যোগান ধৰা হ'ব। খাদ্য পৰিৱেশনৰ পিছত উপস্থিত ৰাইজে বিখ্যাত গুজৰাটী কণ্ঠশিল্পী কীৰ্তিদান গাদবীৰ লোকসংগীতো উপভোগ কৰিব। পৰৱৰ্তী কেইবাদিনলৈ চলিব অন্ন সেৱা কাৰ্যসূচী। উল্লেখ্য যে আম্বানী পৰিয়ালত অন্ন সেৱা পৰম্পৰা পুৰণি। আনকি কৰোণা মহামাৰীৰ সময়তো দেশত সংকট হৈ থকাৰ সময়তে অনন্ত আম্বানীৰ মাতৃ নীতা আম্বানীৰ নেতৃত্বত ৰিলায়েন্স ফাউণ্ডেশ্যনে বিশ্বৰ সৰ্ববৃহৎ খাদ্য বিতৰণ কাৰ্যসূচী চলাইছিল। অনন্ত আৰু ৰাধিকাৰ প্ৰাক বিবাহৰ অনুষ্ঠানত ভিৰ কৰিছে এটা বলিউডৰ কেইবাগৰাকীও তাৰকাই। জামনগৰত উপস্থিত হৈছে বলিউডৰ জনপ্ৰিয় অভিনেতা ছলমান খান। মাছ নিশাই জামনগৰ বিমানবন্দৰত উপস্থিত হৈছে ছলমান খান। ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাত ৰাজহুৱা সম্পত্তি ধ্বংসৰ গোচৰত আজি CID কাৰ্যালয়ত হাজিৰ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন ছিকদাৰ। বৃহৎ সমদল কৰি CID কাৰ্যালয়ত জাকিৰ হুছেইন ছিকদাৰ মুখ্য কাৰ্যালয় গেটৰ সন্মুখলৈ জাকিৰ হুছেইনক সংগ দিয়ে APCCৰ সভাপতি ভূপেন বৰাই। আনহাতে কাইলৈ বিৰোধী দলপতি দেৱব্ৰত শইকীয়া আৰু শনিবাৰে ভূপেন বৰাক CID কাৰ্যালয়ত হাজিৰ হ'বলৈ চমন জাৰি কৰিছে। উল্লেখ্য যে 23 ফেব্ৰুৱাৰীত CID আটাইকেইজনক চমন জাৰি কৰিছিল যদিও হাজিৰ হোৱা নাছিল CID কাৰ্যালয়ত। লোকসভা নিৰ্বাচনত বিজেপি প্ৰাৰ্থী তালিকাক লৈ ভৱেশ কলিতাৰ প্ৰতিক্ৰিয়া। প্ৰাৰ্থী তালিকাত SC ST আৰু মহিলা সকলো থাকিব আৰু কাৰ্যকৰ্তাৰ বিচৰাৰ ধৰণে প্ৰাৰ্থী তালিকা হ'ব বুলি মন্তব্য কৰে ভৱেশ কলিতা। আছাম জুডিচিয়েল ছাৰ্ভিচত মৰিয়নী যুৱতীৰ সাফল্য। তানিছা তাস্তিমালে আছাম জুডিচিয়েল ছাৰ্ভিচত 20 নং স্থান দখল কৰি মৰিয়নী অঞ্চললৈ গৌৰৱ কঢ়িয়াই আনিছে। তানিছা প্ৰয়াত বজৰংলাল তাস্তিমাল আৰু পুষ্পা দেৱী তাস্তিমালৰ একমাত্ৰ কইনা। হাজোৰ মনাহকুছিত চাঞ্চল্যকৰ ঘটনা। দুৰ্বৃত্তৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে মিণ্টু দাস নামৰ এজন যুৱক। নাগাৰা নামৰ অনুষ্ঠান চাই উভতি অহাৰ পথতে দুৰ্বৃত্তৰ দলে চোকা অস্ত্ৰৰে আক্ৰমণ কৰে যুৱকজনক। দিনেশ দাসৰ লোকজনৰ নেতৃত্বত দুৰ্বৃত্তৰ দলে আক্ৰমণ কৰিছে মিণ্টু দাসক। অতি সংকটজনক অৱস্থাত মিণ্টু দাসক গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰোৱা হৈছে। ঘটনাৰ উচিত ন্যায় বিচাৰি হাজো আৰক্ষী থানাত এজাহাৰ দাখিল দিছে মিণ্টুৰ পৰিয়ালে। গহপুৰত আম আদমী পাৰ্টীৰ নিৰ্বাচনী ৰণসিঙা। নিৰ্বাচনী প্ৰচাৰ সভাত তেজপুৰৰ আপৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিলৰ অংশগ্ৰহণ। বিজেপিক তীব্ৰ সমালোচনা কৰি আগন্তুক লোকসভা নিৰ্বাচনত তেজপুৰ সমষ্টি আপৰ দখলত থাকিব বুলি ঘোষণা কৰে ঋষিৰাজ কণ্ডিলে। বৰপেটাত এতিয়া কোকৰাঝাৰ বৰপেটাৰ পিছত এক কাৰ্যসূচীত অংশ ল'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কোকৰাঝাৰ গ্ৰীণফিল্ডত বিশ্বশান্তিৰ বাবে আৰম্ভ কৰিব মহাযজ্ঞ আৰু মহাযজ্ঞত অংশ ল'ব মুখ্যমন্ত্ৰীয়ে। 25টাকৈ মহাযজ্ঞ কুণ্ডত 125গৰাকী পুৰোহিতৰ সৈতে মন্ত্ৰ উচ্চাৰণ আৰম্ভ কৰিব বিশ্বশান্তিৰ মহাযজ্ঞ। ধুবুৰী লোকসভা সমষ্টিত এইবাৰ RPI আঠপালে দলৰ প্ৰাৰ্থী ৰেজাউল কৰিম। বালাপাৰাত এক বিশাল জনসভাত দলটোৱে ঘোষণা কৰে ৰেজাউল কৰিমৰ নাম। ভায়াকম 18 আৰু ষ্টাৰ ইণ্ডিয়াক সংযুক্ত কৰি যৌথ উদ্যোগৰ লক্ষ্যে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেড ভায়াকম 18 মিডিয়া প্ৰাইভেট লিমিটেডৰ ৱাল্ট ডিজনীৰ সম্পন্ন ঐতিহাসিক চুক্তি। 28 ফেব্ৰুৱাৰী চুক্তি অনুসৰি ষ্টাৰ ইণ্ডিয়া প্ৰাইভেট লিমিটেডৰে চামিল হ'ব ভায়াকম 18। এই যৌথ উদ্যোগক সফল কৰি তুলিবলৈ ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ বিনিয়োগ কৰিব 11,500 কোটি টকা। 70,352 কোটি টকীয়া যৌথ উদ্যোগত 16.94% অংশীদাৰিত্ব থাকিব ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ। আৰু ইয়াৰ বিপৰীতে ভায়াকম 18 আৰু ডিজনীৰ অংশীদাৰিত্ব হ'ব ক্ৰমে 44.82 আৰু 37.84%। এই যৌথ উদ্যোগৰ অধ্যক্ষ হ'ব নীতা আম্বানী। উপাধ্যক্ষ পদত থাকিব উদয় শংকৰ। মনোৰঞ্জন আৰু খেলৰ বিভিন্ন অনুষ্ঠানৰ সম্প্ৰচাৰত অগ্ৰণী ভূমিকা ল'ব এই যৌথ উদ্যোগে। উদ্যোগত একত্ৰিত হ'ল কালাৰ ষ্টাৰ প্লাছ, ষ্টাৰ গোল্ডৰ লগতে ষ্টাৰ স্পৰ্টছ আৰু স্পৰ্টছ 18ৰ দৰে চেনেল। জিঅ' চিনেমা আৰু হটষ্টাৰতো ষ্ট্ৰিমিং হ'ব খেলৰ কাৰ্যসূচী। কেৱল ভাৰততে 750 মিলিয়ন দৰ্শক সামৰি ল'ব এই যৌথ উদ্যোগে। সমগ্ৰ বিশ্ব ভাৰতীয় বংশোদ্ভৱসকলকো খোৰাক দিব মনোৰঞ্জনৰ
লগতে ডিজনীত প্ৰযোজিত চিনেমাই দিব আন এক মাত্ৰা। চিনেমাৰ লগতে ডিজনীত 30,000ৰো অধিক অনুষ্ঠান উপভোগ কৰিব পাৰিব। ভাৰতীয় দৰ্শকে ৰিলায়েন্স গ্ৰুপলৈ ডিজনীক স্বাগতম জনালে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ তথা পৰিচালন সঞ্চালক মুকেশ আম্বানী। আনফালে ভাৰতীয় দৰ্শকৰ কাপ চপাৰ সুযোগ পোৱাত উৎফুল্লিত হৈ পৰিছে ডিজনী CEO ববিকাৰ। বিশ্ব সৰ্ববৃহৎ দৰ্শকক মনোৰঞ্জনৰ খোৰাক দিয়াৰ সুযোগ পাই আনন্দিত বুলি জানিছে ববিকাৰে। জানিবলৈ দিছে ভাৰতীয় বজাৰত ৰিলায়েন্সৰ অভিজ্ঞতা এই যৌথ উদ্যোগক আগবাঢ়ি যোৱাত সহায় কৰিব বুলি আশা প্ৰকাশ কৰিছে। ছফ্ট ড্ৰিংকছৰ বজাৰত ৰিলায়েন্স কনজিউমাৰ প্ৰডাক্টছ লিমিটেডৰ নতুন পদক্ষেপ। ৰিলায়েন্স ৰিটেইল ভেঞ্চাৰ্ছ লিমিটেডৰ অংশীদাৰী প্ৰতিষ্ঠান RCPLৰ সৈতে চুক্তিবদ্ধ শ্ৰীলংকাৰ এলিফেণ্ট হাউছ ব্ৰেণ্ডৰ পানীয় প্ৰস্তুতৰে ভাৰতৰ বজাৰত বিক্ৰী কৰাৰ চৰ্ত লাভ কৰিছে ৰিলায়েন্স কনজিউমাৰে। ইতিমধ্যে ৰিলায়েন্সৰ কেম্পাছচ আৰু ৰাস্তিকৰ দৰে পানীয় ব্ৰেণ্ড আছে। এলিফেণ্ট হাউচক বিশ্ব বজাৰতে এক সুপ্ৰতিষ্ঠিত ব্ৰেণ্ড বুলি উল্লেখ কৰিলে ৰিলায়েন্স কনজিউমাৰ প্ৰডাক্টছ লিমিটেডৰ CEO কেপ্টেন মোদীয়ে। শ্ৰীলংকাৰ এলিফেণ্ট হাউচৰ চুক্তিৰ পিছত ছফ্ট ড্ৰিংকছৰ বজাৰত ৰিলায়েন্স কনজিউমাৰ প্ৰডাক্টছ লিমিটেডৰ নতুন লক্ষ্যত উপনীত হ'ব বুলি দৃঢ় বিশ্বাসী কেপ্টেন মোদী। ৰিলায়েন্স কনজিউমাৰ প্ৰডাক্টছ লিমিটেডৰ সৈতে চুক্তি কৰি উৎফুল্লিত জন কেলছ গ্ৰুপৰ অধ্যক্ষ ক্ৰিষ্টান বলেণ্ড্ৰ। দেশবিদেশ ৰিলায়েন্স ৰিটেইল ভেঞ্চাৰ্ছ লিমিটেডৰ 18,700ৰো অধিক বিপণী আছে, য'ত গেলামাল, ইলেক্ট্ৰনিকছ, ফেশ্বন, ফাৰ্মাৰ লগতে লাইফষ্টাইলৰ খুচুৰা বিক্ৰী কৰে এই প্ৰতিষ্ঠানটোৱে। কোম্পানীটোৰ সৈতে প্ৰত্যক্ষভাৱে জড়িত 30,00,000 কৰ্মচাৰী। 2023 চনৰ 31 মাৰ্চত সমাপ্ত হোৱা বিত্তীয় বৰ্ষত RRBL টাৰ্ণ অভাৰ আছিল 260,366 কোটি টকা, য'ত লাভৰ পৰিমাণ আছিল 9,181 কোটি টকা। 8 মাৰ্চত কাজিৰঙালৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। 8 মাৰ্চৰ নিশা কাজিৰঙাত কটাই 9 মাৰ্চত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিব আৰু বুধবাৰে কাজিৰঙাত মোদী কাটৰাৰ বাবে প্ৰস্তুতিৰ বুজ লয় বন মন্ত্ৰী চন্দ্ৰমোহন পাত্ৰৰ লগতে শীৰ্ষ আৰক্ষী বিষয়াই। 9 মাৰ্চত প্ৰধানমন্ত্ৰী উন্মোচন কৰিব লগা হুলুঙাপাৰৰ লাচিত মৈদাম সাংস্কৃতিক প্ৰকল্পৰ কামৰ অগ্ৰগতিৰ বুজ ললে মন্ত্ৰী জয়ন্ত মল্লবৰুৱাই। যোৰহাট লোকসভা সমষ্টিৰ প্ৰাৰ্থীৰ পেনেলক লৈ তৃণমূল কৰ্মীসকলৰ লগত আলোচনাতো মিলিত হয় মন্ত্ৰীগৰাকী। আনহাতে ৰাণা গোস্বামী বিজেপি যোগদান প্ৰসংগত জয়ন্ত মল্লবৰুৱাই কয় যে যাৰ কোনো ক্ৰিমিনেল ৰেকৰ্ড নাই তেনে লোকক বিজেপি তান্দৰিবলৈ সাজু। আনহাতে কংগ্ৰেছ দল গান্ধী আৰু নেহৰু পৰিয়ালৰ মাজতে আবদ্ধ বুলি কটাক্ষ কৰে জয়ন্ত মল্লবৰুৱাই। 9 মাৰ্চত প্ৰধানমন্ত্ৰী অসম ভ্ৰমণক লৈ মুখ্য সচিব আৰু আৰক্ষী সঞ্চালক প্ৰধানৰ তৎপৰতা। বুধবাৰে যোৰহাটত উপস্থিত হ'ল দুয়োগৰাকী শীৰ্ষ বিষয়া। মুখ্য সচিব আৰু আৰক্ষী সঞ্চালক প্ৰধানে পৰ্যবেক্ষণ কৰিলে হুলুঙাপাৰৰ লগতে মেলেং মেথেলি পথাৰ। 4-লেনযুক্ত পথৰ দুৰৱস্থা, 4 মাহ ধৰি নিৰ্মাণ কাৰ্য বন্ধ হৈ থকাৰ বিৰুদ্ধে শিৱসাগৰ বলিয়াঘাট তিনিআলিত ৰাইজৰ তীব্ৰ প্ৰতিবাদ। বিধ্বস্ত পথটোত প্ৰতিদিনে সংঘটিত হৈ আহিছে ইটোৰ পিছত সিটো দুৰ্ঘটনা, কাণ সাৰ নাই চৰকাৰ প্ৰশাসনৰ। দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰ প্ৰতিষ্ঠান হাই হাই আঁচনি নালাগে ঘাইপথ লাগে আদি শ্লোগানেৰে স্থানীয় ৰাইজে উত্তাল কৰি তোলে। NHIDSLয়ে কিয় চকু মুদা কুলিৰ ভাও ধৰি আছে বুলি প্ৰশ্ন কৰিছে স্থানীয় লোকে। অনুসূচিত জাতি যুৱ ছাত্ৰ পৰিষদ অসমৰ উত্তাল প্ৰতিবাদ। সচলৰ ধৰ্ণাস্থলীত বুধবাৰে বিসংগতিপূৰ্ণ মিছন ভূমিপথৰ আঁচনি শীঘ্ৰে বাতিল কৰাকে ধৰি বিভিন্ন সমস্যা সমাধানৰ দাবীত ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰে সংগঠনটোৱে। মিছন বসুন্ধৰা 2ৰ অধীনত বুধবাৰে ৰহা 350 গৰাকী লোকক ভূমিপত্ৰ বিতৰণ কৰা হয়। ভূমিৰ অধিকাৰ প্ৰদানেৰে খিলঞ্জীয়া জনগোষ্ঠীৰ সবলীকৰণৰ এই ভূমিপত্ৰ বিতৰণৰ কাৰ্যসূচীৰ শুভাৰম্ভ কৰে ৰহাৰ বিধায়ক শশীকান্ত দাসে। আমিনগাঁৱত ব্যাগম ভূমি কেলেংকাৰী সংঘটিত হৈছে। আমিনগাঁও নুমলি জলাশয়ৰ চৰকাৰী ভূমি একাংশ ভূমাফিয়াই চৰকাৰী ৰাজহৰ কিস্তি দি নিজৰ নামত পট্টা কৰি বিক্ৰী কৰি আহিছে, যাক লৈ এতিয়া দুটা পক্ষৰ মাজত সৃষ্টি হৈছে সংঘাত। দবকাত ভূমাফিয়াৰ তাণ্ডৱ। দবকাৰ ৰয়াৰ পাৰ গাঁৱত জলসিঞ্চনৰ নলাৰ মাটি কাটি বিক্ৰী কৰিছে ভূমাফিয়াই। ৱাৰ্ড সদস্য শ্বৰিফ উদ্দিন, বিভাগীয় কৰ্মচাৰী আলী আহমেদ আৰু আন সহযোগীৰ সৈতে মিলি নলাটোৰ পৰা JCBৰে মাটি কাটি বিক্ৰী কৰাৰ অভিযোগ স্থানীয় ৰাইজৰ। ধুবুৰী লোকসভা সমষ্টিৰ পূব গোৱালপাৰাৰ চৰ অঞ্চলত উন্নয়নৰ ফুপুলা স্বৰূপ। বিধ্বস্ত বাঘপথ জৰাজীৰ্ণ দলঙেৰে বৃহত্তৰ অঞ্চলটোৰ ৰাইজে দুৰ্ভিক্ষ যাত্ৰা কৰিছে। সাংসদ বদৰুদ্দিন আজমলৰ বিৰুদ্ধে ক্ষোভ স্থানীয় লোকৰ। আগন্তুক নিৰ্বাচনত বদৰুদ্দিন আজমলক ভোট নিদিয়াৰ সিদ্ধান্ত ৰাইজৰ। ডিগবৈ কৈলাশপুৰ পঞ্চায়তৰ দীঘলীপাৰত উন্নয়নৰ ফুপুলা স্বৰূপ। অঞ্চলটোৰ বাঘপথৰ দুৰৱস্থাই এতিয়া জলাকলা খুৱাইছে অঞ্চলটো। পথৰ দুৰৱস্থাৰ বিষয়ে বহুবাৰ আবেদন জনোৱাৰ পিছতো কিন্তু কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ স্থানীয় ৰাইজৰ। স্থানীয় বিধায়ক ভাস্কৰ শৰ্মাৰ বিৰুদ্ধে ক্ষোভ স্থানীয় লোকৰ। মেৰাপানী আৰক্ষী থানা অন্তৰ্গত 2নং গমাৰী গাঁৱত নিৰ্মিত কুৰিয়াত নিৰ্মিত সন্দেহজনক যন্ত্ৰ উদ্ধাৰ কৰা হৈছে। ধেমাজি জলসম্পদ বিভাগৰ কাৰ্যালয়ৰ ঘেৰাও। 300 শতাধিক লোকৰ গাই নৈৰ দুয়োপাৰে মথাউৰি বেকাকৈ নিৰ্মাণ কৰাক লৈ এতিয়া উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে স্থানীয় লোকে। ৰঙিয়া মহাবিদ্যালয়ৰ বিষ্ণুপ্ৰসাদ ৰাভা, জ্যোতিপ্ৰসাদ আগৰৱালা আৰু ডক্টৰ ভূপেন হাজৰিকা প্ৰতিমূৰ্তি উন্মোচন কৰা হয়। আৱক্ষমূৰ্তি নিৰ্মাণৰ বাবে 2020-21 বৰ্ষৰ মহাবিদ্যালয় ছাত্ৰ সভাৰ সাধাৰণ সম্পাদক মানস প্ৰতিম কলিতাই তেওঁৰ পুঁজিৰ পৰা 44,000 টকা আৰু 23-22 বৰ্ষৰ ছাত্ৰ সন্থাই তেওঁলোকৰ পুঁজিৰ পৰা প্ৰায় 1,50,000 টকা অৰিহণা হিচাপে আগবঢ়াইছিল।
ৰঙিয়া মহাবিদ্যালয়ত তিনিটা প্ৰতিমূৰ্তি উন্মোচন কৰে মহাবিদ্যালয়ৰ পৰিচালনা সমিতিৰ সভাপতি তথা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ পদাধিকাৰ ভৱেন্দ্ৰ নাথ ডেকাই। টুংগত শিৱসাগৰ ঐতিহাসিক শিৱদৌলত মহাশিৱৰাত্ৰি প্ৰস্তুতি চাৰি ফেব্ৰুৱাৰীৰ পৰা দহ ফেব্ৰুৱাৰীলৈ ছয়দিনীয়াকৈ অনুষ্ঠিত হ'ব মহাশিৱৰাত্ৰি পূজা আৰু মেলা। শিৱসাগৰ দৌল উন্নয়ন পৰিষদ আৰু প্ৰশাসনৰ উদ্যোগত চলোৱা হৈছে মেলাৰ ব্যাপক প্ৰস্তুতি। হাজাৰ হাজাৰ দেশী বিদেশী পৰ্যটকে সমাগম কৰিব এই শিৱৰাত্ৰি মেলাত। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। প্ৰথমতে